সালৰ এইসমূহ সমস্যা হ'ব পাৰে ভিটামিন ডিৰ অভাৱৰ লক্ষণ। আমাৰ শাৰীৰিক সুস্থতাৰ বাবে ভিটামিন ডিৰ প্ৰয়োজনীয়তা কিমান এই কথা দোহৰাৰ নিশ্চয় প্ৰয়োজন নাই। দেহৰ অন্য অংগৰ লগতে দাঁতৰ বাবেও ভিটামিন ডি খুবেই প্ৰয়োজন। বহুতো লোকৰ শৰীৰত ভিটামিন ডিৰ অভাৱে দেখা দিয়ে যদিও ইয়াৰ বিষয়ে তেওঁলোক প্ৰায়ে অৱগত নহয়। অকল শৰীৰেই নহয়, ভিটামিন ডিৰ অভাৱৰ প্ৰভাৱ আপোনাৰ ছালতো পৰিব পাৰে। আপোনাৰ যদি ছাল শুকান, খহটা আৰু ৰঙা পৰি যোৱা লক্ষণে দেখা দিছে, তেন্তে ই হ'ব পাৰে ভিটামিন ডিৰ অভাৱৰ কাৰণ। একজিমা হোৱা লোকৰ শৰীৰত প্ৰায়ে ভিটামিন ডিৰ অভাৱ হোৱা দেখা যায়। ভিটামিন ডিৰ অভাৱত শৰীৰত হৰম'নৰ পৰিৱৰ্তন হোৱাৰ ফলত ছালত একনি, পিম্পলছ আদি সঘনাই হোৱা পৰিলক্ষিত হয়। ভিটামিন ডিৰ অভাৱ হ'লে কম বয়সতে ছাল সোঁতোৰা পৰা, মুখত বলিৰেখা পৰা আদি সমস্যাই দেখা দিয়ে। গতিকে ছালৰ এনে সমস্যাই দেখা দিলে ইয়াক সহজভাৱে নলৈ ভিটামিন ডিযুক্ত আহাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰা উচিত। লগতে পুৱাৰ সূৰ্যৰ কুমলীয়া ৰ'দ এচেৰেঙা গাত লৈও আমি আমাৰ শৰীৰত ভিটামিন ডি উৎপন্ন হোৱাত সহযোগ কৰিব পাৰোঁ। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ। কিডনী অৰ্থাৎ বৃক্ক সম্পৰ্কীয় বিভিন্ন জটিল ৰোগৰ নিৰাময়ৰ ক্ষেত্ৰত নিৰৱচ্ছিন্নভাৱে চিকিৎসা সেৱা আগবঢ়াই যোৱা এডভান্সড ইউৰোলজি এণ্ড কিডনী ডিজিজেছ চমুকৈ AUKD হ'ল গুৱাহাটীস্থিত উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম নিৰ্ভৰযোগ্য চিকিৎসা কেন্দ্ৰ। ইউৰোলজিষ্ট ডাক্তৰ অৰূপ কুমাৰ নাথৰ তত্ত্বাৱধানত AUKDয়ে পাৰ কৰিলে সাফল্যৰ 10টাকৈ বছৰ। কিডনী সম্পৰ্কীয় যিকোনো ৰোগৰ ক্ষেত্ৰত শীঘ্ৰেই যোগাযোগ কৰক এই নম্বৰত 9864104444 অথবা 8011501833। AUKDয়ে আপোনালৈ সদায় আগবঢ়াই দিব সহায় আৰু কৰোণাৰ আলফুলেখনি হাত।